বিভিন্ন লড়া সালি আছে যে প্রতিভা বিকাশ কৰিব কাৰণে স্থল পোৱা নাছিল ইয়াৰ পৰাই মই দেখিছো যে ইয়াত আন্তৰাষ্ট্ৰীয় পৰ্যায়ৰ লৈকে আমাৰ ইয়াৰ পৰাই লড়া সালি নিশ্চয় ইয়াত ইয়াৰ পৰা ওলাব ইয়াত লড়া সালিখিনি এখন চৰকাৰ বহুত উৎসাহিত হৈছে অভিভাৱকসকল হৈছে আমিও হৈছো এটো কাৰণে হৈছো যে আমি ইয়াতে কিছু স্থল নাছিল আমাৰ প্ৰতিভা বিকাশ কৰাৰ কাৰণে আমাৰ কেতিয়াবা বিহু উৎসৱতে হওক ঈদ উৎসৱতে হওক ঠিক তেনেকৈ সেই মানতে সীমাবদ্ধ আছিল এতিয়া যি পঞ্চায়ত ব্যৱস্থা পঞ্চায়তৰ দ্বাৰা এই গোটেই পঞ্চায়তৰ অঞ্চলত যিখিনি প্ৰতিভা থকা ল'ৰা ছোৱালী আছে এই প্ৰতিভা থকা ল'ৰা ছোৱালীখিনি প্ৰতিভা বিকাশ কৰাৰ কাৰণে এটা স্থল পাইছে এই স্থলৰ পৰা লাহেকৈ গৈ ব্লক পাব ব্লকৰ পৰা লাহেকৈ গৈ ডিষ্ট্ৰিক্টৰ পৰা গৈ ঠিক তেনেকৈ ৰাজ্যিক পাব ৰাজ্যিকৰ পৰা আন্তঃৰাষ্ট্ৰীয়লৈকে আমাৰ ইয়াৰ পৰা ল'ৰা ছোৱালী যাব বুলি মই আশা ৰাখিছোঁ নিশ্চয় ইয়াত ভাল খেলুৱৈ আছে আৰু মই পুনৰবাৰ আমাৰ মুখ্যমন্ত্ৰীক ধন্যবাদ দি মই তেখেতক যি এই পদক্ষেপটোৰ কাৰণে যি নামফলা পঞ্চায়তৰ হৈ মই তেখেতক ধন্যবাদ দিছোঁ যি আমাৰ নামফলা পঞ্চায়তত প্ৰায় 800 ল'ৰা ছোৱালীয়ে আমাৰ অনলাইন কৰিছে 800 ল'ৰা ছোৱালীয়ে অনলাইন কৰিছে যদিও আমাৰ কিন্তু ল'ৰা ছোৱালীখিনি যদি অনলাইন নাথাকিল হয় তেনেহ'লে কিন্তু তাৰমানে আৰু বেছি ল'ৰা ছোৱালী ওলাল হয় ঠিক এই প্ৰথম কাৰণে ল'ৰা ছোৱালীখিনি অকণমান হেৰি হৈছে অনলাইন কৰাত অলপ মানে পিছ পৰিছে দ্বিতীয়বাৰ নিশ্চয় ল'ৰা ছোৱালীখিনি আগবাঢ়ি আহিব আশা ৰাখিছোঁ প্ৰত্যেক বছৰে এনেকৈ চৰকাৰে এই পদক্ষেপটো ৰাখক আৰু ভাল ল'ৰা ছোৱালীখিনি আমাৰ বাহিৰলৈকে ওপৰলৈকে যোৱাৰ এটা প্ৰচেষ্টা থাকক ধন্যবাদ